Hello guys, welcome back to another video. বন্ধুসকল আজি ভিডিওটোৰ মধ্যে আপোনালোকক সব বহুত এটা গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন লৈছো ফাইনালি ঘোষণা কৰিলে সেকেন্ড এলটমেন্টৰ ৰিজাল্ট হয় বন্ধুসকল পেট 2022 সেকেন্ড এলটমেন্ট ৰিজাল্ট আৰু লগতে আসলতে ঘোষণা কৰিলে আপগ্ৰেডেশন ৰিজাল্ট হয় বন্ধুসকল যেসকলে ফাৰ্স্ট এলটমেন্ট ৰিজাল্ট আসলতে ৰিজাল্টত সিট পাইছিলে তেওঁলোকৰ আসলতে মন পছন্দৰ যিবিলাক পলিটেকনিকত সিট পোৱা নাই তেওঁলোকৰ কিন্তু আপগ্ৰেডেশন পাইছে বহুতেই যিসকলৰ প্ৰিফাৰেন্স দিছে সেই প্ৰিফাৰেন্সৰ যদি সিট খালি আছিলে তেনেহ'লে আপগ্ৰেডেশন পাইছে আৰু তাৰ লগতে যিসকলে ফাৰ্স্ট ৰাউণ্ডত সিট পোৱা নাই সেকেন্ড ৰাউণ্ডত কিন্তু সিট পাইছে তো সেকেন্ড ৰাউণ্ডৰ ৰিজাল্টটো চেক কৰিবলৈ প্ৰথমতে আপোনালোকে ডাইৰেক্টলি লগইন কৰিব লাগিব এই পেজটোত আপোনালোকে নিশ্চয়কৈ গম পায় ডিটিৰ ৱেবছাইটৰ হোম পেজত যাব হোম পেজত গৈ কেনে আপোনালোকে ডাইৰেক্টলি লগইন কৰিব লাগিব আপোনালোকে যদি এই পেজটো নাপায় তেনেহ'লে এই ভিডিওটোৰ ডেসক্ৰিপচনত লিংক আছে লিংকত ক্লিক কৰি আপোনালোকে ডাইৰেক্টলি এই পেজত আহি যাব আৰু লগইন কৰিব পেট্ৰল নাম্বাৰ আৰু ডেট অফ বাৰ্থৰে ডাইৰেক্টলি আপোনালোকে লগইন কৰিব মই লগইন কৰি আপোনালোকক দেখুৱাইছো এটা ৰিজাল্ট চেক কৰি সেকেন্ড এলটমেন্ট ৰিজাল্ট কেনেকে আহে আৰু কেনেকে চাব পাৰিব আৰু আপগ্ৰেডেশনৰ ৰিজাল্ট কেনেকে চাব পাৰিব সকলো ধৰণৰ ডিটেইলছ আপোনালোকক জনাই আছো সব বন্ধুসকল সকলো ধৰণৰ ডিটেইলছ দিয়াৰ পিছত ডাইৰেক্টলি আমি লগইন কৰিম লগইনত ক্লিক কৰাৰ পিছত চাব কেনেকে ৰিজাল্ট আহি পৰিব আপোনালোকক দেখুৱাম আপোনালোকক সন্মুখতে চাব পাৰিব অকণমান ৱেট কৰাৰ পিছত আপোনালোকে চাব পাৰিব স্ক্ৰল ডাউন কৰিলে ইয়াতে আপোনালোকে ভালদৰে চাব পাৰিব কেনেকে কি হ'ব আপোনালোকক দেখুৱাই আছো আপোনালোকে ডাইৰেক্টলি লগইন হোৱাৰ পিছত আপোনালোকৰ ৰিজাল্টটো ইতিমধ্যে আহি যাব ফাইনালি ইয়াতে আপোনালোকে চাব পাৰিছে মেকানিক্যাল Congratulations, you have been allotted to mechanical engineering Sonitpur Polytechnic through round 2 ইয়াতে ভালদৰে লিখা আছে ৰাউণ্ড 2 আসলতে যাৰ ডিটেইলছ দি আসলতে মই লগইন কৰিছো তেও সেকেন্ড ৰাউণ্ডত সিট পালে ফাৰ্স্ট ৰাউণ্ডত সিট পোৱা নাছিলে তো ইয়াতে লিখা আছে প্ৰসেস বিলো কনফাৰ্ম ইয়োৰ এলটমেন্ট তো আপোনালোকে নিশ্চয়কৈ গম পাই সিটটো আপোনালোকে ইয়াতে কনফাৰ্ম এটো আসলতে সকলোৰ ডিটেইলছ দিব লাগিব আপোনালোকে একসেপ্ট কৰিব লাগিব সকলো ধৰণৰ ডিটেইলছ কৰিব লাগিব আপোনালোকে যদি এই সম্পৰ্কে আসলতে নাজানে ইয়াতে কি কি অপচন আছে প্ৰথমতে আপোনালোকক জনাইছো যে চাওক ই এখেত পাইছিলে এলটেড নাম্বাৰ 31 নম্বৰ প্ৰিফাৰেন্স নম্বৰত এখেত মেকানিক্যাল ইঞ্জিনিয়াৰিংত শোণিতপুৰত সিট পাইছে ইয়াতে ভালদৰে লিখা আছে সেকেন্ড ৰাউণ্ডত আৰু ইয়াতে ক্যাটাগৰী আছে এসটিবি ঠিক আছে এতিয়া কথা হৈছে এলটমেন্ট লেটাৰটো কি পেন্ডিং কিয় হৈছে আপোনালোকক কৈছো ইয়াতে কিন্তু অপচন আছে এটা চাব পাৰিছে কনফাৰ্ম লিখা আছে ইয়াতে প্লিজ কনফার্ম ওয়েদার ইউ ওয়ান্ট টু একসেপ্ট দা এবভ ঠিক আছে আপুনি যদি সিটটো কনফার্ম কৰে একসেপ্ট কৰে তেনেহলে ইয়াতে চুজ এনসারটো দি দিব ইয়াতে ভালদৰে লিখা আছে আপুনি যদি একসেপ্ট কৰে একসেপ্ট আৰু যদি আপোনাৰ সিট পছন্দ হোৱা নাই আপুনি নেক্সট কাউন্সেলিং লৈকে যদি আপুনি ওয়েট কৰিব বিচাৰে কাউন্সেলিং মানে নেক্সট এলটমেন্ট তো আপোনালোকে এটো নকৰিব বহুতেই আসলতে এনেকৈ ভুল কাম কৰি থাকে একসেপ্ট ডাইৰেক্টলি কৰিব কাৰণ সিট পোৱাৰ চান্স বহুতেই কম থাকে যদি আপুনি পেট মাৰ্কটো কম থাকে ঠিক আছে যদি কম মাৰ্কত আপোনালোকে সিটটো পাই গৈছে আপুনি যিকোনো পলিটেকনিকত এডমিশনটো লৈ লওক এডমিশনৰ পিছত আপোনালোকে ট্ৰান্সফাৰ কামটো কৰিব পাৰিব ঠিক আছে তো গুটেইখিনি ইয়াতে টিক মাৰ্ক আছে ডিক্লেৰেশ্যন দিয়াৰ পিছত সাবমিট কৰাৰ পিছত আপোনালোকে ডাইৰেক্টলি ইয়াতে কৰিব পাৰিব কি কি কৰিব লাগিব সকলো ধৰণৰ ডিটেইলছ ভিডিও দিয়াই আছে চেনেলটোত আপোনালোকে চাই ল'ব যদি আপোনালোকে এই ভিডিওটো চাব বিচাৰে তেনেহলে ডেসক্ৰিপচনত লিংক আছে এই ভিডিওটো আসলতে ৰিজাল্ট পোৱাৰ পিছত কি কি কৰিব লাগে আপোনালোকে চাব পাৰিব আৰু যদি কোনো কোৱেশ্চন থাকে আপোনালোকে নিশ্চয়কৈ জনাব মোক জনালে নিশ্চয়কৈ আপোনালোকক জনাবলৈ চেষ্টা কৰিম কি কি কৰিব লাগে তো প্ৰথমতে আপোনালোকে চাব হৈছে এনেকৈ ৰিজাল্টটো আপোনালোকে ডাইৰেক্টলি চেক কৰিব পাৰিব তো এতিয়া কথা হৈছে আপগ্ৰেডেশনৰ ৰিজাল্ট কেনেকৈ চেক কৰিব আপগ্ৰেডেশনৰ সেমে আপুনি যদি ফাৰ্স্ট এলটমেন্টত সিট পাইছিলে তেনেহলে আপোনালোকে ডাইৰেক্টলি লগইন কৰিব লাগিব সেম আসলতে হেৰিতে আপোনালোকৰ সেম পেজতে আপোনালোকে লগইন কৰিব লাগিব লগইন কৰাৰ পিছত আপোনালোকৰ ডাইৰেক্টলি আপগ্ৰেডেশন বুলি ইয়াতে অপচন আহিব আপোনালোকে আমুক পলিটেকনিকত সিট পাইছিলে কিন্তু এতিয়া আমুক পলিটেকনিকত আপগ্ৰেডেশন হৈছে যদি আপুনি আপগ্ৰেডেশন পাই যে তাতেই এডমিশন ল'ব লাগিব হেতু কথা নহয় যদি আপুনি ভাল লাগে যে আপগ্ৰেডেশন পোৱা কলেজখনত আপুনি এডমিশন ল'ব বিচাৰিছে তেনেহলে আপোনালোকে একসেপ্ট কৰিব লাগিব একসেপ্ট কৰিলেহে আপুনি যিটো পলিটেকনিকত সিট পাইছিলে ফাৰ্স্ট এলটমেন্টত হেতু কেনসেল হ'ব আৰু লগতে আপুনি সেকেন্ড যিটো এলটমেন্টত আপুনি আপগ্ৰেডেশন পালে আপগ্ৰেডেশনত এডমিশন ল'ব লাগিব ঠিক আছে ইটো নহয় যে আপুনি আপগ্ৰেডেশনত সিট পালে এডমিশন ল'ব লাগিব হেতু নহয় আপুনি সিট পালে এডমিশন নলব পাৰে ঠিক আছে তো ইটো হল আজি ইনফৰমেশন আপোনালোকক জনাবলৈ চেষ্টা কৰিছো সেকেন্ড ৰাউণ্ডৰ ৰিজাল্ট কেনেকৈ চেক কৰিব আৰু থাৰ্ড আসলতে আপগ্ৰেডেশন কেনেকৈ হ'ব এতিয়া কথা হৈছে বহুতেই কোৱেশ্চন কৰিব পাৰে যে থাৰ্ড এলটমেন্টৰ ৰিজাল্ট কেতিয়া দিব বহুতেই এলটমেন্ট হোৱাৰ কথা আছে তো এতিয়া আপোনালোকক জনাবলৈ চেষ্টা কৰিম থাৰ্ড এলটমেন্টৰ ৰিজাল্ট কেতিয়া হ'ব
এতিয়া কথা হৈছে আপোনালোকক জনাবলৈ চেষ্টা কৰিম যে থাৰ্ড অনলাইন কাউন্সেলিং কেতিয়া হ'ব, মানে থাৰ্ড এলটমেণ্টৰ ৰিজাল্ট কেতিয়া দিব। আপোনালোকক চাব পাৰিছে 12 ছেপ্টেম্বৰত ৰিজাল্টটো কিন্তু দিব। এতিয়া আকৌ বহুত কুৱেশ্যন কৰিব পাৰে যে ছেকেণ্ড এলটমেণ্ট ৰিজাল্টটো যিসকলে ছিট পাইছে ৰিজাল্ট ইতিমধ্যে দিলে, তো এতিয়া এডমিশ্যন কেতিয়া কৰিব লাগিব, ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যন কেতিয়া কৰিব লাগিব, সকলো ধৰণৰ ডিটেইলছ এতিয়া জনাবলৈ চেষ্টা কৰিছোঁ। যিহেতু 30 আগষ্টত আমাৰ ছেকেণ্ড এলটমেণ্টৰ ৰিজাল্টটো দিলে, এতিয়া 30ৰ পৰা আপোনাৰ 2 ছেপ্টেম্বৰলৈকে আপোনালোকৰ একচেপ্ট কৰিব লাগিব। আপুনি এই তাৰিখৰ ভিতৰত 2 ছেপ্টেম্বৰলৈকে কিন্তু আপোনালোকে একচেপ্ট কৰিব লাগিব। যদি একচেপ্ট নকৰে কিন্তু আপোনাৰ ছিটটো কেঞ্চেল হৈ যাব পাৰে, ঠিক আছে। তো এতিয়া কথা হৈছে এডমিশ্যন 30 তাৰিখৰ পৰা আজিৰ পৰা ষ্টাৰ্ট 5 তাৰিখলৈকে আপোনালোকে 5 ছেপ্টেম্বৰলৈকে এডমিশ্যন কৰিব লাগিব, ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব লাগিব। যিটো পলিটেকনিকত ছিট পায় সেই পলিটেকনিকত আপুনি ফিজিকেলি যাব লাগিব। আপোনাৰ 30 আগষ্টৰ পৰা 5 ছেপ্টেম্বৰলৈকে আপোনালোকৰ সময় আছে, ঠিক আছে। 5 ছেপ্টেম্বৰলৈকে আপোনালোকে এডমিশ্যন কৰিব পাৰিব। তাৰপিছত বন্ধু বান্ধৱীসকল বহুতে কুৱেশ্যন কৰিব পাৰে, যিসকলে ছিট পোৱা নাই তেওঁলোকৰ কি হ'ব। যিসকলে ছিট পোৱা নাই তেওঁলোকে অকণমান অপেক্ষা কৰিব, ঠিক আছে। থাৰ্ড এলটমেণ্ট আছে, ফ'ৰ্থ এলটমেণ্ট আছে, ফিফ্থ এলটমেণ্ট আছে, আৰু ছিট খালী থাকিলে 5, 6, 7, 8 হ'ব পাৰে। আপোনালোকে চিন্তা নকৰিব, আপোনালোকে জাষ্ট আমাৰ চেনেলটোত কানেক্ট হৈ থাকিব। সময়মতে আপোনালোকক ইনফৰমেশ্যন দি থাকিম। আজি ভিডিঅ'টো ইমানখিনি। ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু ভিডিঅ'টো যদি ভাল লাগিছে আকৌ এবাৰ লাইক কৰিব, আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। আজি ভিডিঅ'টো ইমানখিনিয়ে। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ। থেংক ইউ ছ' মাছ। বাই বাই।